Good evening, guys. Etia Bottoman kitchen on the Sarnaluke, the Hise, Azi Nika dinner carne, Dikubule, Lusu, Aru Azi, all of special Kibada Bonambuli Havisu, Hitokane, Apaluko, Moeki Bonam Hitu, Apaluko de Pauli, Eabisu, Aru Moebonamazi, boiled chicken. Hodai tail, Mosala Kibaki, Kaitakuno, Hodai Kaitoka, I mean Mosala Zatio, Mankami, Mosala, dear Ham, Hodai, Hagana, Havisu, Aziola, boil ham, boil Bonam Pompuno, boil Epun, Mosalan Hobo, tail no hobo. Etia, boil chicken to carne, Kiki, Hamoki poison hobo, Ekinimo Bottoman, who take Nimo Ediko Risu, Taka, Potomac, Dequino, Kikino Ediko Risu, Tapasapunaluko, Hompuno recipe to Bunua Dequam, after the Hekolo video to Sayakibo. I have to know that this is a boiler manco. Aru Duta Alu Aru Duta Ulkobi Lusu Aru Pale Tinta Pians Lusu Aru Duta Bilahi Dangor A Pale Nohurada Pest Aru Pale Casazoluka Lusu Aru Pale Donia Lusu Donia Lusu boil chicken. Actually, mandhoniya to lage, kintu mandhoniya bottoman nahi kane dhoniya te solai dim etia. Aru loisu eya odinama. Aru loisu nimokh. Tene hole ahok recipe tu banaboloi arambho korun hoy janu. Prothomote ami kerahit pani khini boil kori lobo lagibo, utolai lobo lagibo. Pani poriman horoke dibo lagibo kyonu gute khini bostu hijute time lage he karone pani tu komi ahe he karone moi pani poriman tu besi loisu e autolile etia ami eta epor epor bostu bilak di jam prothome dim pias লগে দি দিছো নহৰু আদাখিনি এতিয়া অলপ উতলিবলৈ দিম পিয়াজ আৰু নহৰু আদাখিনি অলপ উতলাই ললো উতলাই লোৱাৰ পিছতে এতিয়া দি দিম এই উলকবি আৰু আলুখিনি লগে ইয়াৰ লগে মাংসখিনিও দি দিম এতিয়া এখিনি অলপ উতলিবলৈ দিম তাৰ পাছত বাকিখিনি সামগ্ৰী দি আছো ইয়াৰ পিছতে ফালি থোৱা জলকীয়াখিনিও দি দিছো লগে লগে বিলাহিও দি দিছো আৰু জুকমতে নিমখো দি দিছো আৰু হেখত এ অডিনামাটো দি দিছো এ অডিনামাটো অকল টেস্টৰ কাৰণে দিয়া হয় যিকোনো বয়েল বস্তু বনালে মানে টেস্টৰ কাৰণে অকণমান দিব লাগে বহুত হুৱাট কৰে এইটো দি দিছো আৰু এতিয়া গুটেখিনি হিজিবলে দিম মই গুটেখিনি এটা আমি ভালদৰে হিজিবলে দিম এতিয়া ঢাকি দিও সাউ এতিয়া বয়েল চিকেনটো কেনে কোৱা হৈছে এয়া নমাবলৈ ৰেডি হৈ গল বহুত ধুনিয়া হৈছে পুৰা বিলাহি পুৰা কালৰ উঠিছে উলাইছে অলপ ৰঙচুৱাকে আৰু এতিয়া দি দিম ধনিয়া বহুত ধুনিয়া হৈছে দেখিবলৈও খাবলৈও তেনুকাকে টেষ্টি হ'ব যেন লাগিছে হৈ গল এতিয়া গৰমে গৰমে আমি খাম ভাতৰ লগত এয়া মোৰ খানা ৰেডি কৰি ললো এয়া দেখিছেনে কিমান ডাঙৰ বাটিত পুৰা সবজি হৰকে লৈ লৈছো মই সবজি হৰকে খাও যে এখানে লৈ লৈছো লগত নহৰুৰ আচাৰ লৈ লৈছো আজি বয়েল চিকেনৰ লগতে ভাত খাম মানে আৰু বেলেগ একো আইটেম বনোৱা নাই এটুদি আমি ভাত খাম এতিয়া খাই চাও কিমান টেষ্টি হল বনোৱাটো দেখালো আপোনালোকক আৰু খাই পেলাই কওঁ মানে মজা হৈছে ঐ
মানে টেস্টি হৈছে সঁচাকে বহুত টেস্টি হয় এনেকে বনাই খাব আপোনালোকে মই মই যেনেকুৱাকে বনাইছো নহয় বইল চব্জি বনাবলৈ সবেই জানে কিন্তু তথাপিও আজি মই যেনেকুৱাকে বনাইছো মোৰ বনোৱা পদ্ধতি আপোনালোকে বনাই খাই চাবচোন সঁচাকে বহুত টেষ্টি হয় আপোনাক বেলেগ একো চব্জিয়ে নালাগে তেতিয়া আপুনি ভাত বহুত খাব পাৰিব তাৰপাছত আৰুনো কি ক'ম নহয় জানো ইমানে আৰু আজি ৰেচিপিটো দেখুৱালোঁ যদি ভাল লাগিলে তেনেহ'লে আপোনালোকে কমেণ্টত জনাব জনালে ভাল লাগে আৰু ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু নতুনকৈ অহা যিবিলাকে নতুনকৈ মোৰ চেনেলটো চাই আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি পেলাই যাব আৰু আৰু কি কওঁ এফালে দেখাই দিছোঁ মেম্বাৰসকলক কোনে কোনে খাই আছে এতিয়া দেখুৱাই দিছোঁ আৰু বাকী মেম্বাৰবিলাকক কাহিকীখন দেখুৱাই দিছোঁ মানুহবিলাকক নেদেখুৱাওঁ তেওঁলোকে দেখাবলৈ কোৱা নাই অকল মাক দেখাই দিছোঁ মাকে দেখাই দিছোঁ দেই মা আৰু খাই চাওকচোন এবাৰ কিমান কেনেকুৱা আপোনালোকে বইল কৰি চাব খাই কেনেকুৱা লাগিব বোৱাৰীয়ে মানে নিজে বনাইছে মনে জানি তৰকাৰীবিলাক এতিয়া সকলোৱে আমি খাবলৈ লৈছোঁ আৰু তাৰপাছত গুড নাইট বাই বাই ন বাই বাই গুড নাইট তেনেহ'লে খাই লওঁ ন আজিলৈ ইমানতে ৰাখিছো সকলোকে গুড নাইট দিলো আৰু বাই বাই দিলো